morning students. Aha kalau teman lo kapal tuh, kalian. Aha jadi. Ini aja ya ta. Butun pas teman lo kalau kalau alasan aku ini. Chapter number 8 means of communication. Page number 55. Tiga sih. Malu ke kita video tuh sampai. Oke ya. Kita akan udah ada bah. Page number 55. Chapter number 8. Aru. Lesson tuh. Kalau ada bah pugi bah. Tapi sebelum video tuh saya. বুঝিবলৈ চেষ্টা কৰিবা আমি জানো যে কমিউনিকেশন মানে কি হৈছে যোগাযোগ হয়নে যোগাযোগ মানে কি আমি এজনে আনজনৰ লগত কি কৰো মনৰ ভাব ভাষাৰ মাধ্যমেৰে প্ৰকাশ কৰো হয়নে আমাৰ মনৰ যিবিলাক কথা বতৰা সেইবিলাক আমি এজনে আনজনৰ লগত কথাৰ আকাৰে পাতো হয়নে আমাৰ মনৰ ভাবসমূহ এজনে আনজনৰ নাম লগত ভাগ বতৰা কৰো আৰু এইদৰে যিটো দুজন ব্যক্তিৰ মাজত যিটো যোগাযোগ হয় সেই যোগাযোগক আমি কি বুলি কওঁ মিনস অফ কমিউনিকেশন হয়নে আমি যোগাযোগ বুলি কওঁ দুজন ব্যক্তিৰ মাজত যি কথা বতৰা হয় সেইখিনি আমি কি কওঁ যোগাযোগ বুলি কওঁ ঠিক আছে তোমাৰ মনৰ যিখিনি ধাৰণা সেইখিনি ধাৰণা যদি তোমাৰ মনৰ ধাৰণাখিনি তুমি বেলেগৰ লগত শেয়াৰ কৰা বা বেলেগৰ লগত পাতা বা ভাগ বতৰা কৰা তেতিয়াহ'লে সেইটো হ'ব কি কমিউনিকেশন হয়নে দুজন ব্যক্তিৰ মাজত কি হৈছে যোগাযোগ যোগাযোগ স্থাপন হৈছে গতিকে পাঠটোনো কি আছে চাওঁ প্ৰথমতে দিছে যোৱা উই সেন্ড অৰ ৰিসিভ মেছেজ বাই মেনি মিনস দিস মিনস আৰ কল্ড দা মিনস অফ কমিউনিকেশ্যন মানে আমি বিভিন্ন ধৰণৰে বিভিন্ন কি হয় উই সেন্ড অৰ ৰিসিভ মেছেজ আমি বিভিন্ন ধৰণৰ বাৰ্তা পঠিয়াও বা গ্ৰহণ কৰো দিস মিনস আৰ কল্ড দা মিনস অফ কমিউনিকেশ্যন হয়নে আমি বেলেগৰ পৰা যি বাৰ্তা গ্ৰহণ কৰোঁ বা বেলেগলৈ যি বাৰ্তা পঠিয়াওঁ সেই প্ৰক্ৰিয়াটোক আমি কি বুলি কওঁ কমিউনিকেশ্যন অৰ্থাৎ যোগাযোগ বুলি কওঁ দ্য মিনছ অফ কমিউনিকেশ্যন আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ অল অফ আছ মানে আমাৰ প্ৰত্যেকৰ বাবে কমিউনিকেশ্যন অৰ্থাৎ যোগাযোগটো এটা কি হৈছে যথেষ্ট ইম্পৰ্টেণ্ট মানে আমাৰ যথেষ্ট প্ৰয়োজনীয় সকলোৰে বাবে আৱাৰ ফ্ৰেণ্ডছ আৰু ৰিলেটিভছ ডু নট লিভ ইন দ্য চেম চিটি মানে আমাৰ কিছুমান বন্ধু বা কিছুমান যিসকল আমাৰ সম্পৰ্কীয় সেইসকল হয়তো একেখন ঠাইতে বা একেখন নগৰতে বাস নকৰিব পাৰে দে লিভ ইন ফাৰ অফ ভিলেজেছ এণ্ড চিটিজ আৰু তেওঁলোকৰ বহুসংখ্যকে কি হৈছে বুলি কৈছে গাঁৱৰ পৰা দূৰৈত বিভিন্ন নগৰ চহৰত বাস কৰে উই হেভ টু চেণ্ড মেছেজেছ অফ মেছেজেছ টু দেম ফৰ ডিফাৰেণ্ট পাৰ্পজ আৰু সেইবাবে আমি সেইসকল ব্যক্তিলৈ বা সেইসকললৈ বিভিন্ন প্ৰক্ৰিয়াৰে কি হয় আমাৰ যিসমূহ বাৰ্তা সেইসমূহ আমি প্ৰেৰণ কৰোঁ উই এডপ্ট ডিফাৰেণ্ট মিনছ অফ কমিউনিকেশ্যন টু চেণ্ড আৱাৰ মেছেজ আমি আমাৰ যিখিনি বাৰ্তা সেইখিনি প্ৰেৰণ কৰিবলৈ বিভিন্ন ধৰণৰ কি হয় প্ৰক্ৰিয়া আমি যোগাযোগৰ বিভিন্ন ধৰণৰ ব্যৱস্থা বা প্ৰক্ৰিয়া গ্ৰহণ কৰোঁ উই ইউজ এ পোষ্ট কাৰ্ড অৰ এন ইনলেণ্ড লেটাৰ অৰ এন এনভল্ভ ফৰ চেণ্ডিং আৱাৰ মেছেজেছ হয়নে আমি আমাৰ যিসমূহ কি হয় বাৰ্তা বা যিসমূহ আমাৰ কথা বতৰা সেইখিনি পঠাবৰ বাবে যদি আমি পোষ্টৰ জৰিয়তে পঠাওঁ ডাকঘৰৰ জৰিয়তে তেনেহ'লে আমাক কি কি লাগে ইনলেণ্ড লেটাৰ এণ্ড এনভল্ভ ফৰ চেণ্ডিং মানে পোষ্ট কাৰ্ড এটা পোষ্টৰ কাৰ্ড ইনলেণ্ড লেটাৰ আৰু এটা এনভল্ভ মানে এনভল্ভ মানে হৈছে খাম দ্য মেছেজ ইজ ৰিটেন অন দ্য পোষ্ট কাৰ্ড অৰ অন দ্য ইনলেণ্ড লেটাৰ আমি আমাৰ যিখিনি বাৰ্তা বা আমাৰ যিখিনি কথা বতৰা সেইখিনি আমি কি হয় পোষ্ট কাৰ্ডত বা যিখন চিঠি সেইখনত আমি পঠাব পাৰোঁ দিজ মেছেজ মে বি ৰিটাৰ্ণ অন এ পিচ অফ পেপাৰ এণ্ড দেন ফল্ডেড মানে আমি সেইখিনি কথা বতৰা বা সেইখিনি মেছেজ আমি কিহৰ জৰিয়তেও যি য'ত লিখোঁ সেইখন এখন পেপাৰো বা এখন কাগজো হ'ব পাৰে উই ৰাইট দ্য কমপ্লিট এড্ৰেছ উইথ পিনক'ড অৰ দ্য অন দ্য লেটাৰ হয়নে আমি কি কৰোঁ সেই যিখন আমি চিঠি পঠাওঁ সেইখনত আমি কি কৰোঁ আমাৰ যিটো এড্ৰেছ সেই বা এড্ৰেছটো অতি সুন্দৰভাৱে লিখিব লাগে কমপ্লিট এড্ৰেছ ইনক্লুড দ্য নেম অফ দি এড্ৰেছ হিজ হাউচ নাম্বাৰ ষ্ট্ৰীট এণ্ড চিটি দেৰ ইজ এ পিনক'ড ফৰ এভৰি চিটি লোকেলিটি দিজ পিনক'ড নাম্বাৰ হেল্প ইন শ্বৰ্টিং দ্য ড্ৰাগ কোৱালিটি মানে আমি কি কৰিব লাগে হাউচ নাম্বাৰ ষ্ট্ৰীট নাম্বাৰ তাৰপিছত আৰু এটা চিটিখনৰ বা নগৰখনৰ এটা পিনক'ড থাকে আৰু সেই পিনক'ডটো আমি লিখিব লাগে সেই পিনক'ডটোৱে কি কৰে ঠাইখন সহজে বাছি উলিয়াত নিৰ্বাচন কৰাত সহায় কৰে আৱাৰ লেটাৰ ৰিচেছ ইটছ ডেষ্টিনেশ্যন ইন এ ডে অৰ টু
হয়নে আমার যখন সিটি কে সিটিখন হয়তো কি হব পারে এদিন বা দুদিন তো সিটিখন সেই যখন খায় সেখান পাবলে এদিন দুদিন বা ইট মে বি ডেলিভার্ড নেক্সট ডে অর সাম প্লেস ইন সাম প্লেসেস হয়নে পিছদিনাই কিছু ঠাইত হয়তো ডেলিভার হব পারে বা পাব পারে কিছু ঠাইত দুদিন দেরিকেও পাব পারে ইট মে টেক ইভেন লঙ্গার টাইম ফর ডিস্টেন্স প্লেসেস সামটাইমস ডিউ টু কাউন্টলেসনেস ইট মে নেভার রিচ এট দ্য মানে কেতিয়াবা হয়তো কিবা ভুলৰ বাবে সেইখন বা গণনা নোহোৱাৰ বাবে সেইখন নির্দিষ্ট ঠাই নাপাবগৈও পাৰে আৰু কেতিয়াবা সেই ঠাইখন যদি বহুত দূৰৈত হয় তেতিয়াহ'লে সেই ঠাইখন পাওঁতে অলপ সময় লয় টেলিগ্ৰাম ওয়াজ দ্য আৰ্লিয়েষ্ট ফৰ্ম অফ মডাৰ্ণ টেলিকমিউনিকেশ্যন হয়নে টেলিগ্ৰাম হৈছে কি আটাইতকৈ প্ৰথমতে সৃষ্টি হোৱা টেলিকমিউনিকেশ্যন মানে যোগাযোগৰ যিটো দূৰভাষ যোগাযোগ সেইটো কি হৈছে সেইটো প্ৰথমটো হৈছে কি টেলিগ্ৰাম ইট ৱাজ ইউজ টু চেণ্ড মেছেজ অৰ অভাৰ ৱায়াৰছ বাই দ্য ইউজ অফ ইলেক্ট্ৰিকেল পালছ দিজ ইমেইল এছ এম এছ ছ'চিয়েল নেটৱৰ্কিং ছাইটছ ইণ্টাৰনেট এটচেট্ৰা হেভ কাম ইন ফ'ৰ্চ দিজ টেলিগ্ৰাম হেজ বিকাম এবছলুট আফটাৰ 164 ইয়াৰ্ছ অফ ছাৰ্ভিচ ইট হেজ বিন ৰিপ্লেচ বাই কুইকাৰ এণ্ড স্মাৰ্টাৰ ডিভাইচ লাইক স্মাৰ্টফোন মানে প্ৰথমতে কি হৈছিলে টেলিগ্ৰামৰ জৰিয়তে ব্যক্তিসকলে বিভিন্ন ঠাইৰ ব্যক্তিসকলৰ লগত মনৰ ভাৱ এজনৰ পৰা আনজনলৈ প্ৰকাশ কৰিছিলে কিন্তু সেই টেলিগ্ৰামৰ ঠাইত বৰ্তমান কিহে ঠাই লৈছে বুলি কৈছে যিসমূহ স্মাৰ্টফোন হয়নে সেই ঠাইসমূহ সেইসমূহ যিসমূহ মোবাইল সেৱা বা বিভিন্ন ধৰণৰ তেনেকুৱা ধৰণৰ যিসমূহ স্মাৰ্টফোন সেইবিলাকে ঠাই লৈছে দ্য টেলিফোন ইজ এ মিনচ অফ ইনষ্টেণ্ট কমিউনিকেশ্যন উই কেন টক টু দ্য পাৰ্চন এজ ইফ উই ৱেৰ চিটিং ইন ফ্ৰণ্ট অফ আছ উই কেন এক্সচেঞ্জ নিউজ এণ্ড ভিউজ উইথ হিম উই চিম্পলি হেভ টু ডাইল হিজ নাম্বাৰ মানে আমি টেলিফোনৰ জৰিয়তে কি কৰিব পাৰোঁ কমিউনিকেশ্যন বা যোগাযোগ দুজন ব্যক্তিৰ লগত সৈতে যোগাযোগ সম্পৰ্ক স্থাপন কৰিব পাৰোঁ সেই ব্যক্তিজনৰ লৈ যোগাযোগ কৰিবৰ বাবে মাত্ৰ তেওঁৰ যিটো নাম্বাৰ যিটো বৈধ নাম্বাৰ সেই নাম্বাৰটোত ফোন কৰিব বা সেই নাম্বাৰটোত ডাইল কৰিলে হয় তাৰপিছত আছিলে এজ চুন এজ ই লিফ্টছ দ্য ৰিচিভাৰ উই কেন বিগিন ডেলিভাৰিং আৱাৰ মেছেজেছ যেতিয়াই ব্যক্তিজনে ফোনটো ৰিচিভ কৰে আমি সকলোৱে জানো যে আমি যেতিয়া ফোন এটা কৰোঁ কোনো এজন ব্যক্তিলৈ যেতিয়া ফোন কৰোঁ তেতিয়া যেতিয়া ব্যক্তিজনে ফোনটো ৰিচিভ কৰে বা গ্ৰহণ কৰে তেতিয়া আমি সেই ব্যক্তিজনৰ লগত আমাৰ যিখিনি কথা বাৰ্তা আছিল বা যিখিনি বাতৰি দিবলৈ আছিল বা যিখিনি কথা পাতিবলৈ আছিল সেইখিনি আমি ইজনে ইজনৰ লগত কি কৰিব পাৰোঁ আদান প্ৰদান কৰিব পাৰোঁ টুডে উই কেন চেণ্ড লেটাৰ্ছ এণ্ড এছ এম এছ ইমেইলছ এটচেট্ৰা মানে আমি কি কৰিব পাৰোঁ উই কেন চেণ্ড লেটাৰ্ছ এণ্ড এছ এম এছ আমি চিঠি বা মেছেজ পঠিয়াব পাৰোঁ ইমেইলছ এটচেট্ৰা ইমেইলছো পঠিয়াব পাৰোঁ টু এনি কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড মানে পৃথিৱীৰ বিভিন্ন যিসমূহ দেশ আছে সেই দেশসমূহলৈ আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ চিঠি এছ এম এছ ইমেইলছ এইবিলাক পঠাব পাৰোঁ উই কেন টক টু এনি পাৰ্চন ইন এনি পাৰ্ট অফ দি ৱৰ্ল্ড আমি পৃথিৱীত থকা বিভিন্ন ব্যক্তিৰ লগত বিভিন্ন ঠাইত থকা বিভিন্ন ব্যক্তিৰ লগত এই মাধ্যমসমূহৰ জৰিয়তে লেটাৰ এছ এম এছ ইমেইলছ ফোন কলছ এইবিলাকৰ জৰিয়তে আমি কি কৰিব পাৰোঁ যোগাযোগ স্থাপন কৰিব পাৰোঁ দেয়াৰ আৰ ন' ডিষ্টেঞ্চেছ নাও এতিয়া আৰু কোনো ধৰণৰ হেৰি নাই বুলি কৈছে দূৰত্ব নাইকিয়া হৈ গৈছে দ্য ৱৰ্ল্ড হেজ ৰিয়েলি বিকাম ভেৰি স্মল এতিয়া পৃথিৱীখন কি হৈছে যথেষ্ট সৰু যেন অনুভৱ হয় কাৰণ পৃথিৱীখনৰ বিভিন্ন প্ৰান্তত থকা ব্যক্তিসকলৰ সৈতে আমি কি কৰিব পাৰোঁ বিভিন্ন ধৰণৰ মাধ্যমসমূহৰ জৰিয়তে আমি যোগাযোগ স্থাপন কৰিব পাৰোঁ সেয়েহে পৃথিৱীখনৰ আকাৰটো যথেষ্ট সৰু যেন আমাৰ অনুভৱ হৈছে হয়নে যদিও পৃথিৱীখনৰ আকাৰটো একে আছে তথাপি যিসমূহ বৰ্তমানৰ যিসমূহ প্ৰযুক্তি সেই প্ৰযুক্তিসমূহেৰে আৱিষ্কৃত বিভিন্ন যন্ত্ৰসমূহেৰে আমাৰ যোগাযোগ প্ৰক্ৰিয়াটো অতি সহজ কৰি তুলিছে সেয়েহে আমি কি কৰিব পাৰোঁ যে আমাৰ পৃথিৱীখন যথেষ্ট সৰু যেন অনুভূত হয় কিয়নো আমি এঠাইৰ পৰা আন ঠাইলৈ এজন ব্যক্তিৰ পৰা আনজন ব্যক্তিলৈ পৃথিৱীৰ চুকে কোণে থকা প্ৰত্যেকজন ব্যক্তিলৈ আমাৰ মনৰ ধাৰণাখিনি বা আমাৰ মনৰ যিসমূহ কথা বাৰ্তা সেইসমূহ প্ৰেৰণ কৰিব পাৰোঁ নিউজ পেপাৰ আৰ ফুল অফ মেছেজ এণ্ড ইনফৰমেশ্যন আকৌ কৈছে যে প্ৰথমতে আছিল টেলিগ্ৰাম তাৰপিছত আহিল টেলিফোন তাৰপিছত আহিল লেটাৰ এণ্ড এছ এম এছ তাৰপিছত আহিল নিউজ পেপাৰ হয়নে নিউজ পেপাৰ মানে বাতৰি কাগজ নিউজ পেপাৰ আৰু ফুল অফ মেছেজ এণ্ড ইনফৰমেশ্যন হয়নে নিউজ পেপাৰখনত কি পোৱা যায় বিভিন্ন ধৰণৰ বা বাতৰি বা বিভিন্ন ধৰণৰ যিসমূহ খবৰ সেইসমূহ আমি পাবলৈ সক্ষম হওঁ দে আৰ প্ৰিণ্টেড অভাৰনাইট এট মেনি লোকেশ্যনছ এণ্ড
dispatched to different parts of the country or the world. Mane ke newspaper hamu ratir bitorote nihar bitorote eni hate ki hoy sapa kara hoy aru pis dinakon ba he bibhinna dekhor bibhinna suke gune he khobor hamu ki hoy byakti hokole labh kore. Thus many person read the same information at the same time aru he babe সকলো পৃথিবীৰ বিভিন্ন ঠাইৰ ব্যক্তিয়ে একেটা বাতৰিকে একে সময়তে পঢ়িবলৈ পায়. The information relates to local and world events of the previous day. মানে বা আগদিনাখনৰ যিসমূহ ৰাষ্ট্ৰীয় বা দেশীয় যিসমূহ খবৰ সেইসমূহ আমি কি কৰিব পাৰোঁ অতি সহজতে পাব পাৰোঁ. It is then thrown away or sold to the Rabin service babe kinose newspaper khone amar bibhinna dhoronore sahay korise boli koise newspaper khonor joriyate ami bibhinna dekhor bibhinna khobor khati ba bibhinna sports hoyne culture ba bibhinna dhoronor ebilakor bibhinna dhoronor news ami pao hoyne jodi newspaper khon ami bhalore pohu tetahole ba batorir uporio amar jihomu bibhinna dhoronor hitan thake he hitan homuhot amar bibhinna dhoronor lekha homu গল্প সমূহ কবিতা সমূহ সংকলন সমূহ হয়নে এই সমূহ আমি পঢ়িবলৈ পাম সেই সমূহৰ জৰিয়তে কি হয় আমাৰ যি সমূহ জ্ঞান বা যি সমূহ ধাৰণা আমাৰ সেই সমূহ উন্নত কৰিব পাৰি তাৰ পিছত আছে ৰেডিঅ' ৰেডিঅ' ইজ এ ৱান্ডারফুল মিন্স অফ কমিউনিকেশন হয়নে ৰেডিঅ' হৈছে এটা কি আছৰিত আমাৰ যোগাযোগ ব্যৱস্থা উই ব্ৰডকাষ্ট আৱাৰ মেছেজেস থ্রু ৰেডিঅ' আমি আমাৰ ৰেডিঅ'ৰ জৰিয়তে কি হয় আমি সমূহ সংক্ষিপ্ত রূপত শুনিবলৈ পাওঁ অল উই নিড টু ডু দিস ইজ এ সুইচ অন আওয়ার রেডিও সেট টু হিয়ার সংস হিটস এন্ড স্পিচেস অফ আওয়ার লিডার্স দ্যাস রেডিও মেসেজ রিচেস মোর কুইকলি থ্রু ব্রডকাস্ট মানে কি হয় রেডিওর জৰিয়তে আমি বিভিন্ন ধৰণৰ কি সমূহ বাতৰি সমূহ বা বিভিন্ন গান সমূহ আমি বা বিভিন্ন ৰাজনৈতিক নেতা সমূহে দিয়া যিসমূহ স্পিচ বা যিসমূহ বক্তব্য সেইসমূহ আমি শুনিবলৈ পাওঁ তাৰপিছত আহিলে টেলিভিশ্যন টেলিভিশ্যন হেজ গান এ ষ্টেপ ফাৰ্ডাৰ দিছ নট অনলি গিভছ দ্য মেছেজ এণ্ড ইনফৰ্মেশ্যন টু দ্য মেছেজ ইট অলছ' শ্ব'জ দ্য পাৰ্চন গিভিং দেট মেছেজ এণ্ড ইনফৰ্মেশ্যন মানে আমি টিভিৰ জৰিয়তে কি হয় কেৱল শুনিবলৈ বা পঢ়িবলৈ নহয় আমি কি কৰিবলৈ পাওঁ আমাৰ যিটো দৃশ্য আমি দেখিবলৈ পাওঁ হয়নে দৃশ্য শ্ৰাব্য মাধ্যম বুলি কোৱা হয় আমি দেখিবলৈ পাওঁ আৰু শুনিবলৈ পাওঁ We see live program on TV. Our houses have become mini cinema hall on account of TV cable. TV shows progress from our own country and from other parts of the world. মানে আমাৰ দেশৰ বিভিন্ন যিসমূহ প্ৰগ্ৰাম যিসমূহ অনুষ্ঠান সেই অনুষ্ঠানসমূহ আমি টিভিৰ জৰিয়তে আমি উপভোগ কৰিবলৈ পাওঁ সেইবাবে কি হৈছে আমাৰ ঘৰসমূহ এটা এটা সৰু চিনেমা হললৈ বা চিনেমা গৃহলৈ পৰিৱৰ্তন চিত্ৰগৃহলৈ পৰিৱৰ্তন হৈছে ছবি গৃহলৈ পৰিৱৰ্তন হৈছে দিজ হেজ বিকাম পচিবল উইথ দ্য হেল্প অফ মেন মেড ছেটেলাইট আৰু সেইটো কিহৰ বাবে মানুহে সৃষ্টি কৰা উপগ্ৰহৰ বাবে সম্ভৱ হৈছে লেটাৰ্ছ এণ্ড এছ এম এছ ইমেইলছ এটচেট্ৰা আৰ মিনছ অফ চেণ্ডিং পাৰ্চন মেছেজেছ বাট নিউজ পেপাৰ বুকছ মেগাজিন ৰেডিঅ' এণ্ড টেলিভিশ্যন আৰু ইউজ অফ মাছ কমিউনিকেশ্যন দিজ মিনছ অফ কমিউনিকেশ্যন এণ্টাৰটেইন এণ্ড ইনফৰ্ম আছ দে আৰ as important as means of transport like means of transport they have brought the people to the world closer hoy na ami jodiu batori kakot ba newspaper batori kakot tarshot ei homor batori kakot radio homor jote jodi ami batori homo ba tathapiu ki hoise magazine radio television ei homor jorete ami ki hoy amar jitu entertain ho hoy na ami বিভিন্ন ধৰণৰ অনুষ্ঠানসমূহ উপভোগ কৰিবলৈ পাওঁ সেইবাবে ইয়াক কি বুলি কোৱা হয় মাছ কমিউনিকেশ্যন বুলিও কোৱা হয় গতিকে দেখা গ'ল যে যিটো কমিউনিকেশ্যন গতিকে কমিউনিকেশ্যন প্ৰক্ৰিয়াটো আমাৰ যথেষ্ট কি যোগাযোগৰ যথেষ্ট এটা মাধ্যম এই যোগাযোগে আমাক কি হয় বিভিন্ন ব্যক্তিসকলৰ লগত সংযোগ কৰাত সহায় কৰে ঠিক আছে আজিলৈ ইমানতে সামৰিছোঁ ইয়াৰ যিসমূহ কুৱেশ্যন আনচাৰ ইয়াৰ পাছৰ পাঠত আমি আলোচনা কৰিম থেংক ইউ